এতিয়া আমি নেক্সট কেইটামান প্ৰগ্ৰাম উঠাই চাওঁ write a programming to add 3 number এইটো চাওঁ তো ইয়াত কি কৈছে ইয়াত add 3 number কৰিব কৈছে তিনিটা নম্বৰ এড কৰিব কৈছে তো আমি তিনিটা নম্বৰ লৈছোঁ এটা নম্বৰ হৈ গ'ল a এটা হৈ গ'ল b এটা হৈ গ'ল c আৰু যিটো 4 নম্বৰ নাম্বাৰটো হয় সেই নাম্বাৰটো আমি ইয়াত d লগাব ভেলুটো ঠিক আছে তো printf আমি enter the value of a এটা আমি এই ভেলুটো এন্টাৰ কৰিম enter the value of a enter এটা a ভেলুটো মই এন্টাৰ কৰিছোঁ সাপোজ ধৰিলোৱা 5 65 নালাগে 5 এন্টাৰ কৰিছোঁ scanf এটা scanfৰ কাৰণে আমি 5 টো এন্টাৰ কৰিলোঁ সেকেন্ড লাইন printf enter the value of b enter the value of b হৈ গ'ল 3 ঠিক তেনেকৈ enter the value of c হৈ গ'ল 1 এতিয়া ইয়ালৈকে আমাৰ কমপ্লিট ইয়ালৈকে কৰা হ'ল ঠিক আছে এটা ফৰ্মুলা কি কৰিব d = a + b + c তাৰমানে এই তিনিটা প্লাস কৰি দিওঁ প্লাস কৰি দিলোঁ তো d যিটো আমি ভ্যালু পালো 9 এই ভ্যালুটো printf এ কি কৰিলে d ডিসপ্লে কৰিলে তো এইটো হৈ গ'ল ডিসপ্লে তো এইটো হৈ গ'ল আমাৰ এডিং দা 3 নম্বৰ যদি আমাক পাঁচটা নম্বৰ বুলি কয় তেতিয়াহ'লে আমি ইয়াত নাম্বাৰৰ কাৰণে পাঁচটা ল'ব লাগিব আৰু যিটো ভ্যালু ওলাব তাৰ কাৰণে আৰু এটা এক্সট্ৰা ল'ব লাগিব ঠিক আছে এতিয়া আমি নেক্সট আৰু এটা এতিয়া মাল্টিপল 2 নাম্বাৰ এইটো সেম ফৰম্যাট হ'ব ডিভাইডেড বাই এইটো কি হ'ব ক্যালকুলেট দা এভাৰেজ অফ 3 নাম্বাৰ এইটো চাওঁ এতিয়া ইয়াত কি কৈছে এভাৰেজ উলিয়াব লাগে আমি শিকিছিলোঁ যে এভাৰেজ কেনেকৈ উলিয়ায় এভাৰেজ উলিয়াৰ ফৰ্মুলা কি আছিলে যে সাম অফ টোটেল নাম্বাৰ আৰু ডিভাইডেড বাই যিমানটা নাম্বাৰ আছিলে সিমানে ডিভাইড কৰিব লাগিব এতিয়া এভাৰেজ অফ 3 নাম্বাৰ কৈছে তিনিটা নাম্বাৰ আমি তিনিটা নাম্বাৰ লৈ লৈছোঁ m1 m2 আৰু m3 আৰু হৈ গ'ল টোটেল তো এই তিনিটা প্লাছ কৰি ইয়াত যিটো হ'ব এইটো টোটেলত ওলাই আহিব ইয়াত নতুন কথা এটা আমি শিকিব পালোঁ যে এভাৰেজ আৰু ফ্লোট কি বস্তু এটা ফ্লোট হৈ গ'ল যিকোনো এটা পইণ্টত থকা ভেলু যেনে 4.5 0.6 যদি তোমাক ভেলুটো পইণ্টত উলিয়াব লাগে তেতিয়াহ'লে ইয়াত ফ্লোটটো তুমি দিব লাগিব তো ইন্টিজাৰ ভেলুকেইটা আমি ডেচিমেল ভেলু এণ্টাৰ কৰিম তো আমি এইটো কৰি চাম এণ্টাৰ সাবজেক্ট 1 সাবজেক্ট 1 কেলে আহি গ'ল কাৰণ ইয়াত লিখা আছিলে সাবজেক্ট 1 আমি ইয়াত লিখিব লাগিছিলে নাম্বাৰ 1 ঠিক আছে একো নাই আমি ইয়াত নাম্বাৰ এটা লৈ লৈছোঁ 6 তাৰপিছত সেকেন্ডটো লৈ ল'লোঁ 5 সেকেন্ডটো লৈ ল'লোঁ 4 তিনিটা হৈছোঁ এতিয়া চাবা ইয়াত তিনিটা কৰাৰ পাছত টোটেলটো উলিয়াব সিহঁতি তিনিটা প্লাছ কৰি টোটেল ওলাব আৰু টোটেলে কি কৰিব টোটেল ওলোৱাৰ পাছত এভাৰেজৰ ফৰ্মুলা হ'ল এইটো এভাৰেজ ইকুৱেল টু ডিভাইড বাই টোটেল ডিভাইড বাই 3 টোটেল যিহেতু তিনিটা আছিলে টোটেল ইয়াত ওলাই আছে টোটেলৰ ভেলুটো ইয়াত ওলাই থাকিব আৰু ডিভাইড বাই 3 হৈ গ'লে তিনিটা নাম্বাৰ আছিলে কাৰণে 3 এতিয়া আমি এইটো এণ্টাৰ কৰিম আচ্ছা the total marks is 15 তাৰমানে ইয়ালৈকে হৈ গ'ল টোটেল মাৰ্কছ এই বস্তুটো ডিসপ্লে কৰিলে এইখিনি ইয়ালৈকে টোটেল মাৰ্কছ ইজ 15 তাৰপিছত এই ফৰ্মুলাটো এপ্লাই হৈ গ'লে এই পোৰ্চনটো ওলাই গ'ল the average of is 5.00 তো ইয়াত যিহেতু আমি ফ্লোট লৈছিলোঁ সেইটো কাৰণে ইয়াত আমি 2f লিখিলোঁ ফ্লোট আৰু ইয়াত আমি int ডেচিমেল ভেলু হয় সেইটো কাৰণে আমি ইয়াত d লিখিছোঁ ডেচিমেলৰ কাৰণে ঠিক আছে বাকিখিনি একেই আছে লাষ্টত CSS ইউজ কৰা হয় এইটো বুজি পালা ঠিক আছে এতিয়া আমি আকৌ নেক্সট এটা চাওঁ নেক্সট এতিয়া এভাৰেজ অফ 6 নাম্বাৰ এইটো সেম ফৰ্মেট হয় নিজে কৰিব লাগিব সাবষ্ট্ৰেক্ট এইটো কি কৈছে এডিং সাবষ্ট্ৰেক্ট এইটো খুলি চাওঁ কি হয় কি কৈছে write a C programming to subtract multiple divided two given numbers দুটা এবাৰ আমাক দিয়া আছে ঠিক আছে এতিয়া যেহেতু নাম্বাৰছ এটা আমাক দিয়া আছে তো আমি ইন্টিজাৰ ভ্যালু x y আৰু ৰিজাল্ট বুলি কিবা এটা লৈ লৈছোঁ কাৰণ ৰিজাল্ট এড হ'লে দুটা ৰিজাল্ট ওলাব সাবছেক্টৰ কাৰণে ৰিজাল্ট সবৰ কাৰণে ৰিজাল্ট বিচাৰি আছে তো x ৰ ভ্যালু আমি 10 লৈ লৈছোঁ y ভ্যালু আমি 5 লৈ লৈছোঁ ইয়াত কোনো স্কেনএফৰ কাম নাই ইয়াত অকল প্ৰিন্টএফৰ কাম আছে তো ৰিজাল্ট 0 দিছোঁ কাৰণ ফাৰ্ষ্টত আমি একো নকৰাকৈ ৰিজাল্টটো 0 থাকিব সদায় তো তাৰপিছত আহি গ'ল প্লাছ এডিশ্যনৰ কাৰণে ফৰ্মুলা লগালোঁ ৰিজাল্ট যেহেতু আমি ইয়াত ৰিজাল্ট বুলি লৈ থৈছোঁ তো আমি ইয়াত ৰিজাল্ট লিখিছোঁ যদি আমি টোটেল ল'লো হয় তো আমি ইয়াত টোটেলে লিখিবলগীয়া হ'লে ৰিজাল্ট x + y যেহেতু x আৰু y ভেলু দিয়া আছে তো x + y লিখিলোঁ ফৰ্মুলা এপ্লাই হ'ল
যিটো ৰিজাল্ট আহিব সেই ৰিজাল্টটো ইয়াত ওলাই আহিব ঠিক তেনেকৈ এইটো হ'ল মাইনাছৰ কাৰণে ফৰ্মুলা এপ্লাই হ'ল যিটো ৰিজাল্ট আহিব ৰিজাল্টটো ইয়াত ওলাই আহিব ইনটোৰ কাৰণে ঠিক তেনেকৈ এইটো ফৰ্মুলা এপ্লাই ইয়াত ৰিজাল্টটো ওলাই আহিব দেন ডিভাইডেডৰ কাৰণে এইটো ফৰ্মুলা এপ্লাই ৰিজাল্টটো ওলাই আহিব এতিয়া আমি এপ্লাই কৰি চাওঁ কম্পাইল এণ্ড ৰান কি ওলাই চাই লওঁ এইটো হৈ গ'ল তোমাৰ এডিশ্যন দুটা নম্বৰ প্লাছ হ'ল এইটো হৈ গ'ল মাইনাছ এইটো হৈ গ'ল মাল্টিপল দেন এইটো হৈ গ'ল ডিভাইড ঠিক আছে এইটো হৈ গ'ল আমাৰ ফৰ্মুলা ঠিক আছে